নমস্কাৰ শ্ৰদ্ধা সাৰ্বিদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। এই দুদিন বিশেষ কাৰণবশতঃ আপোনালোকৰ কাৰণে এতিয়াও ইনফৰ্মেশ্যন দিব পৰা নাই, যদিও বহুকেইটি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। তথাপিও আজি ভিডিঅ'টোৰ জৰিয়তে শিক্ষা সেতু এপ্লিকেশ্যনৰ বিষয়ে এটি কথা ক'বৰ কাৰণে চেষ্টা কৰিম। ইতিমধ্যে আপোনালোকে জানে, আপোনালোকে বিদ্যালয়ৰ তথ্যসমূহ শিক্ষা সেতু পৰ্টেলত অৰ্থাৎ এই বিভিন্ন ব্ৰাউজাৰত লগ ইন গৈ তাত তথ্যসমূহ ঠিক কৰিছে, এম এছ আৰ ডিয়ে হওক বা আন আন তথ্যসমূহ। কিন্তু এতিয়া আন এটি বিশেষ কাম কৰিব লাগিব বিদ্যালয়সমূহে, সেইটো হৈছে শিক্ষা সেতু এপ্লিকেশ্যনত বিদ্যালয়সমূহে নিজৰ নিজৰ বিদ্যালয়ৰ ফটো আৰু লেটিটিউড আৰু লংগিটিউড অৰ্থাৎ অক্ষাংশ আৰু দ্ৰাঘিমাংশৰ অৱস্থিতি তাত দিব লাগিব। এতিয়া যিহেতু আমাৰ এই অনলাইন এটেণ্ডেঞ্চ দিব লাগিব, এইটো কথা ইতিমধ্যে ঠিকে হৈছে। বিদ্যালয়ৰ প্ৰতি আমাৰ যদি টেবলেট দিয়া হৈছে, আপোনালোকে কি কৰিব, আপোনালোকে আপোনালোকৰ মোবাইলৰ প্লে ষ্ট'ৰৰ পৰা এটি এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব, শিক্ষা সেতু অসম AXOM। যেতিয়া সেইটো এপ্লিকেশ্যন ডাউনলোড কৰিব, ডাউনলোড কৰাৰ পিছত তাত আপোনালোকে যেতিয়া অপেন কৰিব, অপেন কৰিবৰ কাৰণে আপোনালোকক ইউজাৰ আইডি আৰু পাছৱৰ্ড লাগিব। ইউজাৰ আইডি আৰু পাছৱৰ্ড আপোনালোকৰ আগৰ দৰে শিক্ষা সেতু পৰ্টেলত যেনেকুৱা ধৰণে ইউজাৰ স্কুল আৰু স্কুল @123 আছিল, গতিকে সেইটো কৰিব লাগিব। সেইটোৰ জৰিয়তে আপোনালোকে কি কৰিব লাগিব, লগ ইন কৰিব লাগিব। আৰু লগ ইন কৰাৰ পিছত প্ৰত্যেকখন বিদ্যালয়ৰে বিদ্যালয়ৰ ফটো আৰু লেটিটিউড আৰু লংগিটিউড আপোনালোকে নিৰ্দিষ্ট এপ্লিকেশ্যনটোত ডাউনলোড এই আপডেট দিব লাগিব। গতিকে শ্ৰদ্ধা সাৰ্বিদসকল, আশা কৰোঁ ভিডিঅ'টো যদি আপোনালোক উপকৃত হৈছে আৰু আপোনালোকে আপোনালোকৰ এই বিদ্যালয়ৰ এইখিনি তথ্য এই আপডেট আপোনালোকে শিক্ষা সেতু অসমৰ এপ্লিকেশ্যনৰ জৰিয়তে দিব বুলি আশা কৰিছোঁ। শ্ৰদ্ধা সাৰ্বিদসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।